শ্রোতাসকলে অনুষ্ঠান শুনিছে আকাশবাণী গুৱাহাটীৰ এফ এম মহাপাহুৰ পৰা। আগবঢ়াইছো দৃষ্টিপাত অনুষ্ঠানটি। প্ৰিয় শ্ৰোতা, ভাৰতীয় আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ 2021 এই শীৰ্ষক আজিৰ দৃষ্টিপাত অনুষ্ঠানত আমাৰ সৈতে আছে চলচ্চিত্ৰ সমালোচক উৎপল দত্ত। শ্ৰোতাসকলে অনুষ্ঠানটি চলি থকা সময়ত সমল ব্যক্তিগৰাকীৰ সৈতে পোনপটীয়াকৈ কথা পাতিব পাৰিব। আমাৰ টেলিফোন নম্বৰ দুটি হৈছে 03612661876 আৰু 03612662325। অনুষ্ঠানটিৰ আধৰি মাইক্ৰফোনৰ সন্মুখত এয়া মানস প্ৰতিম শৰ্মা। ধন্যবাদ সমস্তকে আজি দৃষ্টিপাত অনুষ্ঠানলৈ আদৰণি জনালোঁ। আজি আমাৰ সৈতে সমল ব্যক্তি হিচাপে আছে আকাশবাণীৰে প্ৰাক্তন বিষয়া, আমাৰ সকলোৰে পৰিচিত চলচ্চিত্ৰ সমালোচক লিখক উৎপল দত্ত ডাঙৰীয়া। উৎপল দা, আপোনাক আজি অনুষ্ঠানলৈ আদৰণি জনাইছোঁ। আপুনি দীৰ্ঘদিন ধৰি এই আলোচনাৰ এটা ফালে বহিছিলে, আজি অন্য এটা ফালে বহিছে। হয়, আপুনি এই আমি যাক ইফি বুলি কওঁ, হয়, 2004 চনৰ পৰা গোৱাত অনুষ্ঠিত হৈ আছে চলচ্চিত্ৰ মহোৎসৱ আৰু সম্ভৱতঃ ভাৰতৰ সৰ্ববৃহৎ চলচ্চিত্ৰ মহোৎসৱ এইখন। হয়, এইবাৰ ইফি 2021ৰ এইবাৰ বিশেষত্ব কি, বা সামগ্ৰিকভাৱে এই চলচ্চিত্ৰ মহোৎসৱখনৰ বিশেষত্ব কি? আমি যে কওঁ এইখন ভাৰতৰ সৰ্বশ্ৰেষ্ঠ চলচ্চিত্ৰ মহোৎসৱ, ইয়াৰ কাৰণ কি? চলচ্চিত্ৰ মহোৎসৱ এটা মানে একেষাৰে কৈ দিব নোৱাৰি কোনটো মহোৎসৱ কিমান ডাঙৰ বা কিমান বিখ্যাত। এই বিখ্যাত বা ডাঙৰটো নিৰ্ভৰ কৰে চলচ্চিত্ৰ মহোৎসৱটোৱে কিমান দিন ধাৰাবাহিকভাৱে কাম কৰি আছে আৰু তাত কি ধৰণৰ ছবি প্ৰদৰ্শন হৈ আহি আছে। তাৰ আকৃতিটো কথা এটা আছেই, তাৰ লগতে ছবিৰ মানদণ্ড আৰু ছবিয়ে গোটেই বিশ্বত কেনেধৰণে এই মহোৎসৱটোৱে বিশ্বৰ কেনেকুৱা ধৰণৰ মানুহক আকৰ্ষণ কৰিব পাৰিছে তাৰ ওপৰতো নিৰ্ভৰ কৰে। ইফি যাকৈ ইণ্ডিয়ান ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল অফ ইণ্ডিয়া, এইটো এইবাৰ 52তম বৰ্ষ, গতিকে 51 বছৰ পাৰ হৈ গৈছে এটা মহোৎসৱৰ। আৰু সেই মহোৎসৱটোৱে বিশ্বৰ বিভিন্ন ঠাইৰ মানুহৰ আকৰ্ষণ কৰিছে, বিভিন্ন মানুহ আগ্ৰহেৰে এই মহোৎসৱত অংশগ্ৰহণ কৰে। এইটোৱে বুজায় যে মহোৎসৱটোৰ গুৰুত্ব কিমান। 2004 চনৰ আগলৈকে এই মহোৎসৱটো ভাৰতৰ বিভিন্ন ঠাইত হৈ আছিলে। এবাৰ নাম দিয়া আছিল ফিল্ম মহোৎসৱ, এবাৰ ইফি, এবাৰ মানে সলনাসলনিকৈ, এবাৰ দিল্লীত অনুষ্ঠিত হয়, এবাৰ ভাৰতৰ বেলেগ এখন ৰাজ্যত অনুষ্ঠিত হয়, তেনেকৈ হৈ আছিলে। 2004 চনৰ পৰা ইয়াক এটা নিৰ্দিষ্ট স্থান দিয়া হ'ল গোৱা, নামটো ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল ইণ্ডিয়া বুলি খাটাং কৰা হ'ল। আৰু তেতিয়াৰ পৰা এই মহোৎসৱটো এটা বেলেগ ধৰণৰ চৰিত্ৰ ল'বলৈ আৰম্ভ কৰে। আমোদজনক কথা হ'ল যে এইটো গুৰুত্ব কিমান, আমি বেলেগ এটা দিশৰ পৰা যদি চাওঁ দেখা পাম, গোৱাৰ পৰ্যটন কেন্দ্ৰ তাৰ হোটেলবিলাকৰ টেৰিফত চাব, তাত ছিজন অফ ছিজন থাকে। তাত ছিজন হ'ল খ্ৰীষ্টমাছ, নিউ ইয়াৰ আৰু ইফি। গতিকে এইটোৱে বুজায় সেই ঠাইখনৰ কাৰণে কিমান গুৰুত্বপূৰ্ণ হৈ পৰিছে, পৰ্যটনৰ ক্ষেত্ৰৰ বাবে পৰ্যটনৰ কিমান গুৰুত্বপূৰ্ণ হৈছে। এইটো হ'ল এটা অংশ মাত্ৰ। আৰু ভাৰতত যিকেইটা চলচ্চিত্ৰ মহোৎসৱ অনুষ্ঠিত হয় মুখ্যতঃ চৰকাৰী পৃষ্ঠপোষকতাত, কাৰণ এটা মহোৎসৱ আন্তৰ্জাতিক মানৰ মহোৎসৱ এটা আয়োজন কৰাটো বহু খৰচৰ কাম। যদি চৰকাৰী পৃষ্ঠপোষকতা নাথাকে তেতিয়া ডাঙৰকৈ এই অনুষ্ঠানটো পতা অসুবিধা। এতিয়া কলিকতাত হয় ডাঙৰকৈ মহোৎসৱ এটা, কেৰেলাত হয়, বাংগালোৰত হয়, আমাৰ গুৱাহাটীত আৰম্ভ হৈছিলে, কিন্তু আৰম্ভ হয় এইটো যোৱা ক'ভিডৰ কাৰণে পৰিস্থিতিৰ বাবে বন্ধ হৈ আছে। এই আটাইকেইটা ফেষ্টিভেলৰ ভিতৰত মহোৎসৱৰ ভিতৰত গোৱাটো আটাইতকৈ ডাঙৰ, সকলো ধৰণে ডাঙৰ, ছবিৰ সংখ্যা বেছি, বাহিৰৰ পৰা অহা মানুহৰ সংখ্যা বেছি, প্ৰতিযোগিতাৰ ধৰণ বেলেগ, তাৰ পুৰস্কাৰৰ ধন বেলেগ, আয়োজনৰ জাক জমকতা বেছি। গতিকে এই মহোৎসৱটোৱে ভাৰতত ভাৰতৰ যিসকল চিত্ৰ নিৰ্মাতা তেখেতসকলক আকৰ্ষণ কৰাটো স্বাভাৱিক। ভাৰতৰ চিত্ৰ নিৰ্মাতাৰ কাৰণে তাৰ আৰু এটা আকৰ্ষণীয় দিশ হ'ল ইণ্ডিয়ান পেনোৰামা। তাত যিখিনি ছবি প্ৰদৰ্শন কৰা হ'ব সেই ছবিখিনিৰ কাৰণে এটা বেলেগে প্ৰতিযোগিতা পতা হয়। তাৰ পৰা 21খন চিনেমা নিৰ্বাচন কৰে, কৰি ইফিত প্ৰদৰ্শন কৰা হয়।
राष्ट्रीय प्रतियोगिता कि है छवि विभिन्न धरण पुरस्कार दिया है धरक अंचल भाषा भित्तिक थके शिड्यूल लैंग्वेज कटार छवि थके आन शिड्यूल लैंग्वेज छवि थके विभिन्न धरण पुरस्कार दिया है बेलेग डिरेक्टर पुरस्कार बेलेग बेलेग मानुर पुरस्कार কিন্তু এইটো প্রতিযোগিতাত কেবল ছবিহে নির্বাচন করা হয় তাত ভাষা বা অঞ্চল এইবিলাকও চোৱা নহয় গতি ভারতের আটাইবোৰ ছবির মাজেরপরা বসা বসা ছবি একুশখন নির্বাচন করা হয় গতি এই তালিকাখনত সোমাব পড়াটো চিত্র নির্মাতার কারণে একটা ডাঙর পুরস্কার তাত সোমোৱাটো এটা পুরস্কার তারপর চলচ্চিত্র মহোৎসব আন্তর্জাতিক মহোৎসবট যেটা একটা আন্তর্জাতিক মানের প্রতিযোগিতা হয় আন্তর্জাতিক প্রতিযোগিতার কারণে এই যে ইন্ডিয়ান পেনোরামাত ছবিকেইখন নির্বাচন করা হয়েছিল তারপর ছবি আকৌ বেলেগ এটা জুড়িয়ে নির্বাচন পঠায় তাতো কেতিয়া পুরস্কার পায় যাওয়া বছর আমার অসমীয়া ছবি এখন কৃপাল কলিতার ব্রিজ সেইখান ছবি তাত জুরি সার্টিফিকেট পাইছিলে সেইটা একটা ডাঙর সাফল্য আর এটা ইন্ডিয়ান পেনোরামার আর একটা কথা আছে যে তাত নন ফিচার ফিল্ম দুটা ভাগ হয় একটা ফিচার ফিল্ম কাহিনী চিত্র আর একটা অকাহিনী চিত্র অকাহিনী চিত্রটো শ্রুতি কাহিনী ছবি তথ্যচিত্র এনিমেশন তিনিওবিধর ছবি থাকে সেইখিনির কারণেও একে ধরনের প্রদর্শন করা হয় আর গোয়ার এই ফেস্টিভ্যালট ইফিত এখন পূর্ণদৈর্ঘ্যর ছবিক যে ধরনের সম্মান দিয়া হয় এখন শ্রুতি ছবিকও একে ধরনের সম্মান প্রদর্শন করা হয় 100 কোটি টাকা খরচর ছবি এখনের তার যে সম্মান 30,000 টাকাত নির্মাণ করা শ্রুতি ছবি এখন একই সম্মান এই কারণতেই মানে সাধারণতে শ্রুতি ছবিক প্রোৎসাহন দিয়া ব্যবস্থাটা খুব কম আর ইফি যিধরণে দিয়া হয় এইটো শ্রুতি ছবি নির্মাতাসকলের কারণে খুব ডাঙর সম্মান হয় এটা আমি অসমৰ প্রসঙ্গলৈ আহো আপনি জানালে যে 20 নভেম্বরের এই মহোৎসব আরম্ভ হব পূর্বে আপনি বিভিন্ন ধরনের এই মহোৎসব অংশগ্রহণ করেছিলেন এবার 4খন আমি কাহিনী বা অকাহিনী মিলি 4খন চলচ্চিত্র পেনোরামালে ইন্ডিয়ান পেনোরামালে নির্বাচিত হয়েছে কি গুরুত্বপূর্ণ এই দিকটা গুরুত্বপূর্ণ কথা কারণ ভারতের 21খন ছবি নির্বাচন করা হব কমেও 250খন ছবি তার গোট খায় তারপর 21খন ছবি বিভিন্ন ধরনের বিচার করে করে তাকে উলিয়া হব তারপর যেটা 4খন ছবি তার মানে প্রায় 20% ছবি অসমৰ পৰা গৈছে এইটো অতি গুৰুত্বপূৰ্ণ কথা গুৰুত্বপূৰ্ণ দুটা কথা হ'ল এটা হ'ল অসমত ছবি নিৰ্মাণৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ সেইটো দুৰ্বল ইয়াত বাজেটৰ পৰিমাণ কম পৰিচালকসকলে যি ধৰণে ছবি খৰচ ছবিৰ কাৰণে খৰচ কৰিব খোজে ইমান সুবিধা নাপায় আৰু বাহিৰত দেখা যায় বিশেষকৈ দক্ষিণ ভাৰতত মুম্বাইত আনকি কলিকতাতো বহুত বাজেটৰ ছবি একেলগে প্ৰতিযোগিতাত নামে গতিকে সেইবিলাক ইমান খৰচী ছবিৰ লগত আৰু কিন্তু যেতিয়া ছবিৰ তাত বিচাৰ কৰা হয় তেতিয়া খৰচী ছবি কম খৰচী ছবি বুলি বিচাৰ কৰা নহয় ছবিৰ মানদণ্ডৰো বিচাৰ কৰা হয় গতিকে তেনেস্থলত যেতিয়া 4খন ছবি আমাৰ ইয়াৰ পৰা নিৰ্বাচন হ'ব এইটো সঁচাকৈয়ে এটা গৌৰৱৰ বিষয় আৰু আপুনি চাব ইয়াৰ বিশ্বজিৎ বৰাৰ বাহিৰে 4জন পরিচালক তেখেতে গতি এইখন ছবি করেছে বাকি কেইজনের প্রথম সিনেমা যদি আপনি সিনেমা এখন নাম আমার শ্রোতাগুলো জানাই এখন বড়ভাইয়ের সিনেমা সিজো বিহাল পিছলিহা এখন ডিমা সাভার ছবি আইমি বড়ার শ্যামখর আর এইখনে বোধহয় সম্ভবত চলচ্চিত্র মহোৎসব আরম্ভ হব চলচ্চিত্র মহোৎসব মানে ইন্ডিয়ান পেনোরামা আরম্ভ হব সেইটো ডিমা সাভার ছবি শ্যামখরের পর এইটো এটা সন্মানের কথা ওপেনিং ছবি বলে যখন কোয়া হয় এখন বিশেষ গুরুত্ব দিয়া হয় তার মানে যেটা আমার ছবিখনে ওপেনিং ছবি হিসাবে মর্যাদা পাইছে আর এইটো ভারতের বিভিন্ন ঠাইর জুরিবিলাকে নির্বাচন করে দিছে তার মানে হয় যে আটাইবার ছবির ভিতর এইখন অতি বেশি গুরুত্বপূর্ণ আর এখন নন ফিচার ছবি এখন গৈছে বীরাঙ্গনা কিশোর কলিতার এইখন প্রথম ছবি এইখন অসমৰ যে মহিলা কমাণ্ডো আছে বীরাঙ্গনা তাৰ ওপৰত নিৰ্মাণ কৰা তাৰ বিষয়ে এই ছবিখনৰ বিষয়টো বেলেগ ধৰণৰ আৰু বিশেষকৈ এই বীরাঙ্গনা যেহেতু অসমত প্ৰথম আৰম্ভ হৈছিল চৰকাৰী এপ্ৰোচৰ পৰা
সাধারণতে আপনি চাব যেবিলাক তথ্যচিত্র করা হয় সরকারি দোষ ত্রুটির কথাহে বেশিকে কোৱা হয়। এইখন ছবি কিন্তু সরকারি একটা বিভাগের একটা কামর প্রসংহার কথা আছে, কিন্তু সেই প্রসংহার কারণে ছবি নির্বাচন হব কোৱা নাই। মই ছবি বিষয়বস্তুর কথা কৈছো। আর বাকি তিনিখন ছবি যদি চাও, তিনিখন ছবি একমাত্র বিশ্বজিৎ বৰাৰ বাহিরে, বাকি দুখন ছবি নতুন পরিচালকের ছবি। নতুন পরিচালকের বেলেগ ধরনের কাহিনী, একটা বড় কাহিনী, একটা ডিমাসা কাহিনী। আর এইবিলাক ছবি নির্মাণের ক্ষেত্রে পরিচালকসকলে যিমান কষ্ট করেছে ছবি চালে গম পোৱা যায়। ডিমাসা ছবি মানে চাইছো, এইখন এখন ডিমাসা অঞ্চল গিয়ে তার পাহাড় ভিতর গাঁত করা শুটিং পাহাড়ের উপর তালে যাওয়াটাই কষ্টকর। আর তার শুটিং করে ছবি সম্পূর্ণ করেছে, এই কষ্টসাধ্য কামটো করেছে। গতি পরিচালক এজন কিমান পেশন থাকলে তেনে কাম করবেন। সিজু ছবি ভুটান বর্ডার সেই অঞ্চল দৃশ্যগ্রহণ করা ছবি, 29 বছরিয়া ডেকা লড়া, এখন গাঁর পটভূমিত ছবি নির্মাণ করেছে, গুয়াহাটি শহর ডেকা লড়া এটাই। কিমান ধরনের আবেগ তার জড়িত থাকবেন, কি ধরনের কষ্ট করব। এই যে ছবি যেটা আপনার কষ্টর কথাটা আপনার চকুত আহে, আপনার ভাল লাগবে বাধ্য হয়ে যায়। এই চলচ্চিত্রখনের যেজন মানে নায়ক বা মুখ্য চরিত্র অভিনয় করেছে, যে আমার বাল্যবন্ধু, আমার বাবে আরো অধিক গৌরব। তখন বিশাল চলিয়ার মাতৃ প্রিয়ম চলিয়া আগতে তখেতে রজত কমল পাইছিল এখন তথ্যচিত্র প্রযোজনা করে। এটা উৎপলদা, আপনি কলে গুরুত্ব আমাকে বুঝা দিলে শ্রোতাসকলক। এটা মই যেটি বস্তু জানিব বিচাৰিছো আপনার বা শ্রোতাসকলে শুনিব বিচাৰিব, যে এই রাষ্ট্রীয় পর্যায়তে হোক বা চলচ্চিত্র মহোৎসবতে হোক, এখন যেটা চলচ্চিত্রে পুরস্কার লাভ করে বা এগারী শিল্পী যেটা পুরস্কার লাভ করে কারিকরীভাবে হোক বা অভিনেতা অভিনেত্রী হোক, এই পুরস্কারটোর প্রতি কি গুরুত্ব? ব্যক্তিগতভাবে নিশ্চয় থাকিব যে মানে একটা পুরস্কার লাভ করেছো, কিন্তু সামগ্রিকভাবে চলচ্চিত্র সমাজখনের এই বটার গুরুত্ব কি? এই কথাটো দুই ধরনের কব পারি। ধরলে একটা পুরস্কার আছে, আমি সিনেমা ভাল পোৱা চোৱা আৰু যি অসমক ভাল পায় আটাইবিলাক মানুহে সেই পুরস্কারটা আনন্দ অনুভব করে যে আমার রাজ্যখনের নামটো এটা স্বীকৃত হয়েছে, আমার ভাষাটোর ছবি স্বীকৃত হয়েছে। সেইটো এটা আনন্দের কথা, সেইটো এটা জাতিটোক এটা সন্মান দিয়ে, অকমান আপলিফমেন্ট দিয়ে। কিন্তু যেটা ছবি নির্মাণ করা হয়, যেটা পরিচালক এজনে টাকা খরচ করে ছবি নির্মাণ করব, তেতিয়া আরম্ভণিকটো এইবিলাক কথা পিছত ভাবিব। প্রথম তখেতে ভাবিব কামটো কেনেকৈ ভাল হয়, কেনেকৈ তেখেতে ভবা ছবি সুন্দর ধরনের করব পাৰি। গতিকে বসা বসা মানুষ নির্বাচন করে, মোৰ সিনেমাখন আটাইতকৈ ভাল হোক, কেমেরামেন ভাল হোক, নামী কেমেরামেন, নামটো কেনেকৈ হব, কাম ভাল হলে পুরস্কার পাইছে, বেলেগ ভাল কাম করেছে, এই ধরনের যেটা ভাবে পুরস্কারটা এটা আপনার রাষ্ট্রীয় পর্যায়ের স্বীকৃতি দিয়ে, স্বীকৃতি পালে পুরস্কারটে, কিন্তু স্বীকৃতিয়ে কাম কি দিছে সেইটো একটা গুরুত্বপূর্ণ কথা। স্বীকৃতির পিছত সেই স্বীকৃতিতে কামর কিনা নিশ্চয়তা দিছে নে, সেইটো বহু ইম্পর্টেন্ট কথা। যোৱা বছর শব্দগ্রহণের কারণে দেবজিৎ সাংমা, দেবজিৎ গায়নে একটা পুরস্কার পাইছিল লোকেশন সাউন্ড রেকর্ডিংয়ের কারণে। আর সেইটো অসমত থাকি টেকনিক্যাল কামত পুরস্কার পাওয়াটো কম ইকুইপমেন্টসর, কারণ আপনি যদি এখন তামিল তেলেগু সিনেমা চায় তার যি ধরনের ইকুইপমেন্টস ব্যবহার করে, অসমীয়া সিনেমা তার দশ ভাগের এভাগও নহয়। এর মিনিমাম সামগ্রীতে সেই বিশাল আয়োজনের ছবিক চেয়ার পেলায় পুরস্কার লাভ করেছে, গতি যোগ্যতাটা মানুষে মানি লৈছে আর যাক পুরস্কারটার খবর পাইছে ভাবছে এই গতি। তারপর মই দেবজিতের একটা সাক্ষাৎকার লোক ইংরেজি আলোচনী এখন কারণে, সেইটো পর বাহিরের দুজনমান পরিচালকে খবর লিছিল কাম করব পায় নাকি, কারণ লোকেশনত সাউন্ড রেকর্ডিং করা মানুষের সংখ্যা খুব কম। আর দেবজিতে যখন সিনেমা মানে করেছিল সেইখানে বজারত শুটিং করা সিনেমা, এই ধরনের একটা সুবিধা দিয়ে পরিচয় দিয়ে। কিন্তু তার বিপরীতও দেখা যায়, এই কারিগরি মানে অন্য অভিনেতা অভিনেত্রীর কথা নকমই, অভিনেতা পুরস্কার পালে অভিনেতার ভাষার একটা সমস্যা থাকে মূলত, কিন্তু কারিগরি দিকত যেহেতু ভাষার সমস্যাটা কম থাকে, আমন্ত্রণ করা হয় তেনেকে
মৃণাল কান্তি রাচক বাসুস্থায় যে ছবি এখন কৰে মাতি আছিল হঠাৎ বৃষ্টি নামৰ ছবি মৃণাল কান্তি সহযোগী আছিল সুমন দৰা দুয়ো কাম কৰিছিলে তাৰপিছত মৃণাল কান্তি কম ভাৱে ঢুকাই গ'ল কৰিলে তেওঁ সেই ধৰ আগ্না বাঢ়িলে কিন্তু বাঢ়িলেহেঁতেন নিশ্চয় কিন্তু এনেকুৱাও আছে এতিয়া আমি কাম কৰা দেখা নাই এনেকুৱা হ'ব পাৰে তেওঁ হয়তো অফাৰ পাইছে কিবা অফাৰ গ্ৰহণ কৰা নাই শব্দজন শব্দ গ্ৰহণৰ কাৰণেও পুৰস্কাৰ পোৱা মানুহ আছে কিন্তু তেওঁক পিছত তেনেকুৱা ৰাষ্ট্ৰীয় পৰ্যায়ত কোনো কাম কৰা আমি দেখা নাই সম্পাদনাৰ কাৰণে পুৰস্কাৰ পোৱা মানুহ আছে কাম কৰে তেওঁ হয়তো কাম নকৰিব পাৰে মই বেলেগৰ কাম নকৰোঁ তেনেকুৱাও হ'ব পাৰে সেইটো বেলেগ কথা কিন্তু আমি দেখা নাই গতিকে কামটোহে পুৰস্কাৰটো সাধাৰণভাৱে এটা খ্যাতি আৰু সন্তুষ্টি দিয়ে আৰু যিসকল আমি চিনেমা ভাল পোৱা মানুহ অসমখনক ভাল পোৱা মানুহ তেওঁলোকক উৎসাহ দিয়ে কিন্তু কাম কৰা যিসকলে কাম পইচা খৰচ কৰি কাম কৰিব তেওঁলোকক কিমান আকৰ্ষণ কৰিব বিচাৰে সেইটো এটা বেলেগ প্ৰশ্ন ইয়াত প্ৰফেচনেল দিশসমূহ জড়িত হৈ থাকে এগৰাকী ব্যক্তি যেতিয়া তাত জড়িত কৰিব প্ৰকল্প এটাৰ সৈতে যিকোনো কামৰ ক্ষেত্ৰতে আমি উদাহৰণ দিব পাৰোঁ গতিকে বিষয়টো হয় যে সেইগৰাকী ব্যক্তিৰ পৰাটো ৰিজাল্ট কি পাব হয় আন এক প্ৰসংগলৈ আহোঁ আপুনি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ পুৰস্কাৰৰ বিষয়টো উত্থাপন কৰিলে যোৱা কিছু বছৰ ধৰি আমি দেখিছোঁ যে মানে অসমে যিদৰে অসমীয়া চলচ্চিত্ৰ বা অসমত নিৰ্মিত চলচ্চিত্ৰ যিদৰে পুৰস্কাৰ লাভ কৰিব লাগিছিলে সম্ভৱতঃ এই ধৰণৰ আমি পুৰস্কাৰ পোৱা নাই ৰজত কমল পুৰস্কাৰ আমি লাভ কৰিছোঁ কিন্তু ধৰক যাক আমি অভিনয়ৰ ক্ষেত্ৰতে হওক বা আন আন কাৰিকৰী দিশতে হওক সেইধৰণৰ সম্ভৱ আমি পুৰস্কাৰ লাভ কৰা নাই ইয়াৰ কাৰণ কি হ'ব পাৰে মানে কাৰণটো এনেকুৱা হয় যে চিনেমা এখনত বহুত কথা জড়িত থাকে চিনেমাখনৰ কাহিনী বক্তব্য তাৰ নেৰেটিভ এইবিলাকে চিনেমাখনক এটা উচ্চ পৰ্যায়লৈ লৈ যাব লাগিব যাতে সকলোৰে চকুত পৰে সেইটো পৰ্যায় পোৱাৰ পিছতহে তাৰ টেকনিকেল কামবিলাকে চকুত পৰিব নহ'লে অকল টেকনিকেল কামৰ কাৰণে ছবি এখন চকুত নপৰে টেকনিকে ছবিখন নিৰ্মাণত সহায় কৰে কিন্তু অকল টেকনিকৰ কাৰণে ছবিখন মানুহে গ্ৰহণ কৰিব টান পায় হ'ব কিছুমানে কেৱল এনিমেশ্যন চিনেমা তাকে এনিমেশ্যনটো বিশেষভাৱে চাব সেইটো বেলেগ কথা তো অসমত সাধাৰণভাৱে যিবিলাক চিনেমা কৰা হয় মই আটাইবোৰ ছবিৰ কথা সামৰি লৈ কৈছোঁ ইয়াৰ বাজেটৰ পৰিমাণটো খুব কম হয় গতিকে বাজেট কম হোৱাৰ কাৰণে যিধৰণে কাৰিকৰী দক্ষতা দেখুৱাব প্ৰয়োজন হয় সিমানখিনি দেখুৱাব আমাৰ কাৰিকৰী শিল্পীসকলে অসুবিধা পায় দ্বিতীয় কথাটো হ'ল অকল শব্দ গ্ৰহণ কৰাটো বা কেমেৰা ফটো তোলাটো ফটোখন চিকচিকীয়া হ'লেই ফটোখন ভাল নহয় আমাৰ জ্যোতিচিত্ৰবনত এতিয়া খুব ভাল কেমেৰা আহিছে আগতেও এটা কেমেৰা আছিল মিটচেল নামৰ কেমেৰা এটা আছিল পৃথিৱী বিখ্যাত কেমেৰা কিন্তু অকল কেমেৰাইটো কাম নকৰে কেমেৰাৰ পিছফালে থকা মানুহজনে কাম কৰে শব্দ গ্ৰহণ পিছফালে থকা মানুহজনে কাম কৰে সেই মানুহজনে কাম কৰা প্ৰথম তেওঁ সুবিধা দুই ধৰণৰ লাগিব এক হ'ল কাৰিকৰী সুবিধা এক হ'ল ক্ৰিয়েটিভ সুবিধা ছবিখনত সিমান ধৰণৰ বস্তু আছেনে নাই য'ত কেমেৰামেনজনে কেমেৰাৰ কামৰ এটা বিশেষত্ব প্ৰদৰ্শন কৰিব পাৰে শব্দজনিতজনে শব্দ এটা প্ৰদৰ্শন কৰিব পাৰে এই ঠিক এটা বস্তুৰ কাৰণে পোৱা নাই বুলি ক'ব নোৱাৰি বহু যিসকল চিনেমা বহুত বস্তুৰ সংমিশ্ৰণ আটাইবিলাক যদি সঠিকভাৱে লগ হয় তেতিয়াহে চিনেমাখন ওপৰলৈ আহিব পাৰে হয় আৰু এতিয়া ধৰক আপুনি যি বিষয়টো ক'লে দক্ষিণৰ চিনেমা যদি আমি উদাহৰণ লওক এতিয়া দক্ষিণৰ চলচ্চিত্ৰই তাত ব্যৱসায়িকভাৱে যথেষ্ট সফলতা লাভ কৰে আৰু সমালোচকৰ দিশৰ পৰাও ওপৰত তেওঁলোকে স্বীকৃতি লাভ কৰে সেইধৰণে তেওঁলোকে পুৰস্কৃত হয় ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত গতিকে এই অইন আঞ্চলিক ভাষাৰ লগত এই পাৰ্থক্যটো কিয় আহি গ'ল প্ৰথম কথা হ'ল কিমান ছবি কিমান ছবি নিৰ্মাণ হয় আমি একেটা মাৰাঠা মহাৰাষ্ট্ৰ চলচ্চিত্ৰ অন্তৰ্ভুক্ত কৰিব পাৰোঁ হয় আমাৰ ইয়াত ছবি কিমান নিৰ্মাণ হয় তেলেগু ভাষাত কিমান নিৰ্মাণ হয় আমাৰ ইয়াৰ ষোল্লখন ছবিৰ ভিতৰত চাৰিখনে পেনৰমাত পুৰস্কাৰ পাইছে বাট এশখন চিনেমা নিৰ্মাণ হয় তাৰ পৰা চাৰিখনে পাইছে আপুনি ৰেচিঅ'টো চাব সেই আমি যদি ৰেচিঅ' মতে চাওঁ অনুপাত মতে চাওঁ তেতিয়া অসমীয়া অসমৰ ছবিৰ অৱস্থা ভাল নাই এইটো কিন্তু ব্যৱসায়িকভাৱে কিমান ভাল এই বিষয়টো ধৰক এই চাৰিখন চলচ্চিত্ৰ বাছনি হ'ল কিন্তু
এই 16খনৰ পৰা অভাৱৰ পৰৱৰ্তী বছৰটোত 40খন যদি চিনেমা নিৰ্মাণ হয় বা 20খন নিৰ্মাণ হয় তেতিয়াহ'লে আমি ক'ব লাগিব যে আৰু নতুন প্ৰজন্মৰ প্ৰতিনিধি বা চলচ্চিত্ৰ নিৰ্মাতাসকল উৎসাহিত হৈছে। এতিয়াই যি 4খন চিনেমা নিৰ্বাচন হৈছে, মই 4খনৰ উদাহৰণ দি কৈছোঁ, বীৰাংগনাখনৰ তথ্যচিত্ৰ তাৰ ব্যৱসায়িক সফলতা একেবাৰে আপুনি শূন্য বুলি ধৰিব পাৰে, ব্যৱসায়িক ৰীতি নিৰ্মিত নহয় নহয়। কিন্তু এখন বড়োভাৰ চিনেমাখন, বড়োভাৰ কিছু দৰ্শক আছে, কিছু চিনেমা এতিয়া কোভিড কালত চিনেমা বন্ধ আছিল বেলেগ কথা, কিন্তু বড়োভাৰ কিছু অঞ্চলটো ডাঙৰ, কিছু তাৰ ব্যৱস্থা আছে, চিনেমা চলাৰ ব্যৱস্থা আছে, দৰ্শক আছে। গতিকে তাত কিমানখিনি দৰ্শক স্পৰ্শ কৰিব পাৰিব, তেওঁ সিমানখিনি দৰ্শক স্পৰ্শ কৰিব পৰাকৈ তেওঁৰ পৰিৱেশন ব্যৱস্থা আছেনে নাই, সেইবিলাক কথাৰ ওপৰত নিৰ্ভৰ কৰিব। তাৰ তুলনাত যদি ডিমাচা ভাৰ ছবিখন, ডিমাচা ভাৰ জনসংখ্যা অতি কম, অকল যদি ডিমাচা মানুহখিনিয়ে ছবিখন চাব বুলি ধৰি লওঁ তেতিয়া স্পষ্টকৈ ক'ব পাৰি এইখনৰ ভৱিষ্যত খুব উজ্জ্বল নহয়, অৰ্থনৈতিক ভৱিষ্যত হয়। কিন্তু যিহেতু পৰিচালকজনে ছবি এখন নিৰ্মাণ কৰিছে, তেওঁৰ নিশ্চয় ব্ৰেইনত কিবা এটা হিচাপ এটা আছে, মোৰ ছবি কিবাকে হ'লেও যদি ভাল হয়, কিবাকে হ'লেও মই পইচা কিছু ঘূৰাই আনিব পাৰিম। গতিকে আজিকালি ইংৰাজী ছাবটাইটেল থাকিবই, আৰু অ' টি টি প্লেটফৰ্ম হোৱাৰ পিছৰ পৰা ছবিৰ পৰিৱেশৰ কিছু সুবিধা বাঢ়িছে। আগতে ছবিখন আপুনি কৰিলে হলত চলিলে, তাৰপিছত বন্ধ কৰে, তাৰ উপায় নাই। এতিয়া অ' টি টি প্লেটফৰ্মত হয় কি, বেলেগ বেলেগ ধৰণৰ প্লেটফৰ্ম আছে, চবৰে হিচাপ বেলেগ, কিন্তু ছবিখন আপোনাৰ লাইভ হৈ থাকে, বিভিন্ন ধৰণৰ প্লেটফৰ্ম মানুহে চালে কেতিয়াবা কিমান চাব কিমান পইচা আহিব এটা বেলেগ অংক, কিন্তু ছবিখন লাইভ হৈ থাকে, সেইটো এটা ডাঙৰ সুবিধা। না আমাৰ অসমীয়া চলচ্চিত্ৰ মানে ধৰক যদি আমি পাৰ্স্পেক্টিভত চাওঁ, এই অ' টি টি প্লেটফৰ্মৰ জৰিয়তে ধৰক যোৱা দুবছৰ ধৰি অ' টি টি প্লেটফৰ্মৰ পৰা খুব ভাল ব্যৱসায় কৰিছে। আমি হিন্দী চলচ্চিত্ৰ যদি কথা ক'ব যাওঁ বা দক্ষিণৰ বা বঙালী চলচ্চিত্ৰ, গতিকে তাৰ তুলনাত আমাৰ অসমীয়া চিনেমাৰ আপুনি কি কেনেকুৱা ভৱিষ্যত দেখে? এতিয়া এনে চিনেমাৰ ভৱিষ্যতটো এই মুহূৰ্তত কোৱাটো একেবাৰে কঠিন, কাৰণ গোটেই পৰিস্থিতিটো ক'ভিডে নিয়ন্ত্ৰণ কৰিছে। ক'ভিড ধৰিলোঁ, ক'ভিড নাই, ক'ভিড শেষ হৈ গ'ল, তেতিয়া চিনেমা আগৰ দৰে দৰ্শক হললৈ ঘূৰি যাবলৈ নাযায়। দুবছৰ যদি দৰ্শক ঘৰত বহিছে, এটা নতুন ধৰণে চিনেমা চোৱা অভ্যাস এটা হৈ গৈছে, মোবাইলত হওক, লেপটপত হওক, টেবত হওক, বেলেগ কি চিনেমা চোৱা অভ্যাস, মানে চিনেমা চাবলৈ বাদ দিয়া নাই, আকৌ তাৰ কিমান মানুহ হললৈ ঘূৰি যাব সেই কোৱাটো অকণমান এতিয়াই কোৱাটো কঠিন। কিন্তু এইটো ঠিক যে অতীতে এখন নতুন বজাৰৰ সৃষ্টি কৰিছে, বিকল্প সেই বজাৰখন চিনেমা হলৰ বজাৰৰ দৰে কিমান একে কিমান বেলেগ সেইবিলাক চিনেমা কৰা মানুহে হিচাপ কৰিছে। এতিয়া মূল কথা হ'ল অতীতৰ প্ৰথমেই ধৰি লৈ ইয়াত ল' বাজেটৰ ছবি হ'লে ভাল, ল' বাজেটৰ ছবি হ'লে ৰেভিনিউটো আমি যদি অলপ কষ্ট কৰোঁ হয়তো ঘূৰি আহিব পাৰে। বিগ বাজেটৰ ছবি মানে আমি হিন্দী ছবি যদি কথা কওঁ, বিগ বাজেট ছবি, বিগ বাজেটৰ ছবি অতীতে এতিয়াও কিমান ছাপৰ্ট দিব পাৰে সন্দেহ আছে। হয়, আৰু আপুনি যিহেতু এগৰাকী নিজে চলচ্চিত্ৰ সমালোচক, এই বিষয়টো আমি যোৱা সপ্তাহত মনিতা বাইদেউ আহোঁতেও আমি আলোচনা কৰিছিলোঁ। ধৰক কোনোবা এগৰাকী যুৱক যুৱতী বা ছাত্ৰ ছাত্ৰীয়ে চলচ্চিত্ৰ সমালোচনাৰ দিশত যাব পাৰে বা অভিনয় বা আন কাৰিকৰী দিশৰ সৈতে জড়িত হ'ব পাৰে, তেওঁলোকে ধৰক বহুত ব্যক্তি আছে যে চলচ্চিত্ৰ এই বিষয়ে অধ্যয়ন নকৰাকৈ মানে আনুষ্ঠানিক শিক্ষা নোহোৱাকৈ এই দিশটোৰ সৈতে জড়িত হৈ থাকে। আজিৰ তাৰিখত ধৰক আনুষ্ঠানিক শিক্ষাৰ কিমান প্ৰয়োজনীয়তা আছে? এটা সমীক্ষাত দেখা গৈছিলে ভাৰতত, গোটেই ভাৰতত প্ৰায় চলচ্চিত্ৰ কৰ্মী আছে 80,000, তাৰ 5% শিক্ষিত নহয়, মানে আনুষ্ঠানিকভাৱে শিক্ষিত নহয়। গতিকে ভাবক তুমি কিমান শিক্ষিত মানুহৰ প্ৰয়োজন কিমান আছে, আৰু যিহেতু আমাৰ ইণ্ডাষ্ট্ৰিটো যিমান ডাঙৰ, সেই ইণ্ডাষ্ট্ৰিটোক যোগান ধৰিব পৰাকৈ কাৰিকৰী ব্যক্তি প্ৰস্তুত কৰা স্কুলৰ সংখ্যা কম, গতিকে নিজে কাম কৰি শিকা, চেষ্টা কৰি শিকা মানুহেও চিনেমা ইণ্ডাষ্ট্ৰিত কাম কৰিবই লাগিব, নহ'লে ইণ্ডাষ্ট্ৰিটো নাথাকিব। সহকাৰী হৈ কাম কৰি তাৰ সময়ত মানুহে এই ঠাইটো পূৰণ কৰে, কিন্তু যিবিলাক ইনষ্টিটিউটৰ পৰা উত্তীৰ্ণ হয় তেওঁলোকে 3-4 বছৰ ধৰি ভালদৰে এটা বিষয় শিকে,
তেলে কাম পোৱাটো সহজ হয় কাৰণ তেওঁলোকে শিকাটোৰ এটা গুৰুত্ব আছে চিষ্টেমেটিকলি শিকে সহকাৰী হৈ কাম কাম শিকে মানুহে কিন্তু এডু শিক্ষানুষ্ঠানত বেলেগ ধৰণে শিকে সেই মানুহৰ চাহিদা আছে আৰু সেইমতে মানুহে কাম কৰি আছে বিশেষকৈ কাৰিকৰী দিশৰ মানুহ খুব কম মানুহে বহি থাকিব লগা হয় কাৰিকৰী দিশৰ হয় মানে তেওঁলোকৰ গুৰুত্ব আছে গুৰুত্ব আছে আৰু আৰু এটা কথা আছে এইখিনিতে যে আমি চিনেমাটো কেৱল অসমীয়া চিনেমাতেই মই কাম কৰিম সেইধৰণে এতিয়া যে বজাৰখন বহল হৈ গৈছে কৰ্মক্ষেত্ৰ বহল হৈ গৈছে আগতে মানুহে নিজৰ ঘৰত থাকি চাকৰি কৰিব গৈছিল তাৰপিছত গুৱাহাটীলৈকে আহে আৰু এতিয়া অসমৰ বাহিৰলৈকে যায় তেনেকৈ এই কথাটো চবতে হৈছে নহয় চিনেমা ক'লে অসমীয়া চিনেমাত মই কাম কৰিম সেইভাৱে যদি কোনোবাই থাকে এইটো নহ'ব কিন্তু আৰু আপুনি গোৱা আমি ইফিৰ কথা পাতিলোঁ আপুনি ইফিত গৈছে উপস্থিত আছিলে কেইবাবাৰো এই ধৰণৰ আৰু আন আন আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ আছে সেইবোৰ মহোৎসৱলৈ অসমৰ চলচ্চিত্ৰ বা ডকুমেণ্টেৰী কাহিনী অকাহিনী চিনেমা তাত প্ৰদৰ্শিত হয় আটাইবোৰ আন্তঃৰাষ্ট্ৰীয় এই চলচ্চিত্ৰ মহোৎসৱ যিবোৰলৈ যায় সকলোৰে একেই গুৰুত্ব আছেনে মই আৰম্ভণিতে কৈছিলোঁ যে মহোৎসৱখনত কেনেকুৱা ধৰণৰ ছবি প্ৰদৰ্শন হয় সেইটোৰ প্ৰতি মহোৎসৱটো গুৰুত্ব বাঢ়ে এই মহোৎসৱটোত খুব ভাল ভাল ছবি যে ধৰি ল'লোঁ কেইখনমান ছবি আছে বিদেশৰ কান বাৰ্লিন ভেনিচ ইত্যাদি মহোৎসৱ প্ৰদৰ্শিত ছবি তাত পুৰস্কৃত ছবি ইয়াত আনিছে চাব ভাল কিছুমান ডিৰেক্টৰ থাকে বিখ্যাত ডিৰেক্টৰ তেওঁ নতুন ছবিৰ কাৰণে মানুহ আগ্ৰহী হৈ থাকে সেই ছবিখন আহিছে সেইটো এটা দি থাকিল আৰু এটা হ'ল যে নতুন ডিৰেক্টৰ নতুন পৰিচালকৰ ছবি এখন ওলাইছে এইখন সাংঘাটিক এইখন ছবিত মানুহে যেতিয়া ক'ব যে এইখন মহোৎসৱৰ ছবিবিলাক বেলেগ ধৰণে নিৰ্বাচন কৰা হয় ইয়াত হয় নামী পৰিচালকৰ নতুন ছবি বিখ্যাত ছবি অথবা নতুন ছবিৰ ভিতৰত খুব চমকপ্ৰদ ছবি নিৰ্বাচন প্ৰদৰ্শন কৰা হয় তেতিয়া মহোৎসৱটো গুৰুত্ব বাঢ়ে হয় আৰু এতিয়া যদি আমি ঠিক তুলনা কৰিবলৈ নাযাওঁ কিন্তু এই চলচ্চিত্ৰ মহোৎসৱৰ দিশসমূহৰ ভিতৰত আপুনি গুৱাহাটী আমাৰ গুৱাহাটী আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ পূৰ্বে যে অনুষ্ঠিত হৈছিলে আপুনি ক'লে ক'ভিডৰ বাবে যোৱা বিগত দুটা বছৰ ধৰি অনুষ্ঠিত কৰিব পৰা নাই গুৱাহাটী আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ আপুনি ক'ত ৰাখিব গুৱাহাটী মহোৎসৱটো আৰম্ভণি খুব ভাল হৈছিলে কাৰণ এই মহোৎসৱটোৰ মূল যিটো আহাৰি আহাৰিটো লোৱা হৈছে ইফিৰ আহাৰিত লোৱা হৈছিলে ইয়াত বাজেটৰ পৰিমাণ কম আছিলে গতিকে আকৃতিটো সৰু হৈছিলে কিন্তু গুৱাহাটীত যিখিনি যিকেইটা চিত্ৰগৃহত ছবি দেখুৱাইছিল সেইখিনি যথেষ্ট উন্নত কৰি শব্দযন্ত্ৰ যাতে ভাল হয় উন্নতি কৰা হৈছিল ছবি প্ৰদৰ্শন ভাল হৈছিল প্ৰথম বছৰটো খুবেই ভাল হৈছিল বিদেশৰ দেশ বিদেশৰ মানুহ আহিছিলে আৰু কিছু কি হয় ইয়াত কোন কোন মানুহ উপস্থিত আছে সেইটোৱে ভাৰতৰ সংবাদ পত্ৰবিলাকত স্থান অধিকাৰ কৰিব পাৰিছেনে পৰা নাই যদি পাৰে গতিকে এটা সংবাদ এটা মোতকৈ আপুনি বেছি ভালকৈ জানিব কেৱল গুৱাহাটীৰ বাতৰি কাকতত ছপা হোৱা সংবাদ অসমৰ কাকতত ছপা হোৱা সংবাদ আৰু গোটেই ভাৰতৰ কাকতত ছপা হোৱা সংবাদ চবৰে গুৰুত্ব বেলেগ বেলেগ চিনেমাৰ ক্ষেত্ৰত একেই কথা আমি গোটেই ভাৰতত খবৰ হ'ব পৰা আমি ইয়াত ছবি বা তেনেকুৱা ঘটনা ইয়াত হৈছে নেকি যদি হৈছে সেইখন যদি খবৰটো গোটেই ভাৰতত প্ৰকাশ পায় সেইটো বাহিৰতো প্ৰকাশ পাব যিফত গুৱাহাটী আন্তৰ্জাতিক চলচ্চিত্ৰ মহোৎসৱৰ যিকেইটা বছৰ অনুষ্ঠিত হৈছিলে তাত যথেষ্ট আশাব্যঞ্জক আছিলে কাৰণ তাৰ যিধৰণে মহোৎসৱটো গঠন কৰা হৈছিলে সেইটোৰ আহাৰিটো খুব ভাল আছিলে আৰু পইচাৰ কথা আছে পইচাৰ পৰিমাণ কিমান পইচা খৰচ কৰা হ'ব সেইধৰণৰ কথা আছে আৰু বেলেগ বেলেগ ভালেখিনি ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা আছে ধৰক আমাৰ ইয়াত সিমান ভাল উচ্চমানৰ চিনেমা হলৰ সংখ্যাও কম ছবি প্ৰদৰ্শন কৰিব পৰা তথাপি যথেষ্ট কষ্ট কৰি ভালকৈ ছবি দেখুওৱা হৈছিলে হয় আজি আমাৰ সময় শেষ হ'ল আমি 20 নৱেম্বৰৰ পৰা চলচ্চিত্ৰ মহোৎসৱ ইফি আৰম্ভ হ'ব আমি আশা কৰোঁ সেই সময়ত পুনৰ আমি এই ধৰণৰ আলোচনাত মিলিত হ'ম আজি আপুনি আমাক সময় দিলে তাৰ বাবে আপোনালৈ ধন্যবাদ জনাই আৰু সমূহ শ্ৰোতালৈ ধন্যবাদ জনাই আমাৰ দৃষ্টিপাত অনুষ্ঠানত আজি ইয়াতে সামৰণি মই আপোনাক বাতৰি বিভাগক ধন্যবাদ জনালোঁ ইমান দিনে মই আকাশবাণীত আপুনি যিখন চকীত বহিছে মই তাৰ পৰা বহি প্ৰশ্ন কৰিছিলোঁ আজি উত্তৰটো এটা আহিল ধন্যবাদ নমস্কাৰ দৃষ্টিপাত অনুষ্ঠানত আজি আমাৰ ষ্টুডিঅ'ত উপস্থিত আছিল চলচ্চিত্ৰ সমালোচক উৎপল দত্ত
আঁত ধৰিলে মানস প্ৰতিম শৰ্মাই। খন্তেক পিছতে ইভিনিং নিউজ।